ষঠাৰ্ঘ হীৰেণ ভট্টাচাৰ্যদেৱ লৈ মানুহ তেওঁৰ বাবে এটা প্ৰাচীন সূৰ্যৰ দেউল। আজি পাতাল গভীৰ হতাশা বিয়পিল চাৰিওফালে নিৰ্জন হুমনীয়া, নোহোৱা হল শব্দৰ সুগন্ধি বিলোৱা দুৰ্লভ কবিতা, যাৰ শীৰ্ণ আঙুলিৰ বলিষ্ঠ শব্দত নিগৰি নিগৰি আহে পথৰুৱা গান, নৈ পৰিয়া সুৰ আৰু মাটিৰ মানুহৰ বুকুৰ কথা, শৈশৱৰ কথা যি উৰ্বৰ কৰে নিঃসংগ হৃদয়। মানুহ তেওঁৰ বাবে প্ৰাচীন সূৰ্যৰ দেউল, মানুহ তেওঁৰ বাবে বুকুৰ স্পন্দন, মানুহৰ সহজ অনুভূতিৰ যন্ত্ৰণাবোৰক অলিয়ে গলিয়ে সিঁচি হৃদয়ত গজাই ভাল পোৱাৰ বীজ, শব্দৰ সুগন্ধিৰে সিঁচে তেওঁ নিৰন্তৰ প্ৰেমৰ বতৰা, শব্দৰে সংজ্ঞা দিয়ে জীৱনৰ, শব্দৰে গজাই চহাৰ বুকুত পলসুৱা হয়, বতাহত শব্দ উশাহত শব্দ দধিচি শব্দৰে তেওঁ উৰুৱাই মানুহক ভাল পোৱাৰ অমুখ পতাকা। সেই অতীত বৰ্তমান আৰু ভৱিষ্যতলৈ সজীৱ হৈ থাকিব সূৰ্যৰ দৰে সত্য, পৃথিৱীৰ দৰে উদাৰ তেওঁৰ বুকুৰ সেই একেটি গান। এই দেশৰ বাবে মই জীয়াই আছো, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছো।